এখন দুখন নহয় একেলগে পাঁচখনকৈ ব্যৱসায়িক প্ৰতিষ্ঠানত এইবাৰ চুৰৰ চাফাই। মই মহানগৰীৰ এই মুহূৰ্তত ঘোঁৰামৰাত উপস্থিত আছোঁ আৰু মই পোনে পোনে মই প্ৰথমে দৃশ্যটো দেখাই লৈছোঁ। একে নিশাই একেলগে চুৰে পাঁচখনকৈ দোকানত এইবাৰ চাফাই অভিযান চলালে, চুৰিকাণ্ডৰ ঘটনা সংঘটিত কৰিলে আৰু এইকেইখন ব্যৱসায়িক প্ৰতিষ্ঠান আৰু আটাইকেইখন ব্যৱসায়িক প্ৰতিষ্ঠানতে নিশাৰ ভাগত চুৰৰ সেয়া লাগিলে। এই মুহূৰ্তলৈকে স্পষ্ট হোৱা নাই সেয়া দল আছিল নে বা কেনেধৰণে তেওঁলোক আহিছিল। আৰু এই মুহূৰ্তত কিন্তু মই পৰিৱেশটো দেখাইছোঁ আৰু এনেধৰণে পাঁচখনকৈ ব্যৱসায়িক প্ৰতিষ্ঠানত এই চুৰে এই মুহূৰ্তত অভিযান চলাইছে। আৰু চুৰৰ আচলতে এয়া অভিযান আচলতে চুৰিৰ অভিযান বুলি ক'ব লাগিব। পাঁচখনকৈ এনেধৰণে বিপণীত নিশাৰ ভাগত এনেধৰণে সংঘটিত হৈছিল চুৰিকাণ্ডৰ ঘটনা। আৰু তাৰ পাছতে এই মুহূৰ্তত হাতীগাঁও আৰক্ষী লোকসকল আহি উপস্থিত হৈছে আৰু খুব কৌশলপূৰ্ণভাৱে মই যদি দৃশ্যটো যদি দেখাওঁ, খুব কৌশলপূৰ্ণভাৱে তেওঁলোকে এই গোটেই কাণ্ডটো সংঘটিত কৰিছিল। আৰু এই মুহূৰ্তত মই প্ৰথমে পৰিৱেশটো দেখাওঁ। খুব এই মুহূৰ্তত যদি চাই তেওঁলোকৰ যিসমূহ ৰূপটপ আছিল, ওপৰত যিখন ৰূপটপ আছিল সেই ৰূপটপখন প্ৰথমে কাটিছিলে, কিন্তু তাৰ আগত ওপৰত থকা যিসমূহ টিং আছিল সেই টিংখন মেচিনৰ সহায়ত বা ব্লেডৰ সহায়ত তেওঁলোকে টিংখন কাটিছিল আৰু তাৰ পাছত ওপৰৰ ফালৰ পৰা তেওঁলোক তলৰ ভাগলৈ নামি আহিছিল আৰু তাৰ পাছতেই তেওঁলোকে এই চুৰিকাণ্ডৰ ঘটনা সংঘটিত কৰিছিল। ব্যৱসায়িক প্ৰতিষ্ঠানৰ লোকসকল আছে, মই অকণমান কথা পাতিবলৈ চেষ্টা কৰিম যে ইতিমধ্যে CCTV ফুটেজ সংগ্ৰহ কৰিছে নেকি আপোনালোকে? CCTV একচুৱেলি দাদা এনেকুৱা হোৱা নাই, তাৰমানে CCTV প্ৰথমে তেওঁলোকে বিকল কৰি লৈছিল, অহাৰ লগে লগে ডিভাইচটো তেওঁলোকে অফ কৰি লৈছিল। আৰু একচুৱেলি আটাইকেইখন দোকানতে একে হৈছে, টোটেল পাঁচখন দোকানত হেৰি হৈছে, চুৰি হৈছে। CCTV তেনেকুৱা ফুটেজত অহা নাই, অহাৰ লগে লগে তেওঁলোকে আপোনাৰ ডিভাইচখন অফ কৰি লৈছে চুৰে। চুৰ এনেকা মানে মোৰ ইলেক্ট্ৰিকেল বস্তুটো একচুৱেলি মানে একুৰেট ওলাব পৰা নাই, মানে সামগ্ৰী অলপ হৈছে। আৰু আপোনাৰ এইফালে ধৰক কেছ আছে আপোনাৰ হেৰিত, মোৰখনত ইমান কেছ চুৰ হোৱা নাই, বাকী চাৰিখনত কেছ টকা আছিল, মানে কেছ টকা আছিল। কি কিনিছে বস্তু এনেই মই একচুৱেলি একুৰেট ধৰিব পৰা নাই, মানে কি কি লৈছে হিচাপ কৰিব লাগিব, এতিয়া সেনেকুৱাটো হিচাপ ওলোৱা নাই, এতিয়া চালেহে গম পাম। মানে কৌশলপূৰ্ণ মানে এইটো মোৰ ব্যক্তিগত হিচাপে এইটো মোৰ হ'ব লাগে আইডিয়া, এইটো কেচেৰে কাটিছে, এনেকা কেচেৰে হ'ব, এনেকা হ'ব কাটি পেলাই সোমাই আহিছে, এনেকা হৈছে হয়। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।